অসমৰ ল'ৰাই বাবা হোৱা পাছত যিমান হোৱাব পাৰে কোনোবা চেলিব্ৰিটি কমেডিয়ান এজনেও নোৱাৰে। মানুহক বেয়া ব্যৱহাৰ কৰিব নাপায় কাৰণ সিহঁতে বহুত কষ্ট কৰি আছে। কিছুমান ছোৱালীয়ে ইমান ৰঙাকৈ লিপষ্টিক লয় ওঠ নে বান্দৰৰ তিখা ধৰিবই নোৱাৰি। এতিয়া সাক্ষী আছে কিছুমান ছোৱালীয়ে টকা দেখিলে বুঢ়া এজনলৈও বিয়া হৈ যায় কিন্তু টকা দেখিলে কোনো ল'ৰাই কেতিয়াও বুঢ়ী এজনীক বিয়া নাপাতে। পইচাই যে সকলো নহয় একমাত্ৰ ল'ৰাইহে বুজি পায়। আমি ভাই অসমীয়া মানুহ কথা মাজতে খেলাটো ওলাই যায় সেইবুলি বেয়া পাই লাভ নাই। আজিলৈ ইমানেই। যদি বেলেগ ভাল পালা লাইক কৰিবা, চেনেল ছাবস্ক্রাইব কৰিবা আৰু অলপমান শ্বেয়াৰ কৰি দিবা। তেনে মনোকাল।